খুব ধুনীয়া আপোনালোকৰ মেচ বক্স এনেকুৱা হাৰ্ডাৰ দেখাইছোঁ ব্ৰাইডেল কালেকশ্যনত পৰে। একচুৱেলি এইটো চাব পাৰে আপোনালোকে, খুবেই ধুনীয়া দেখিছে। আৰু এইটো আপোনালোকে অকল 3000 ল'ব পাৰিব, খুব ধুনীয়া ব্ৰাইডেল কালেকশ্যনছ। আৰু পিয়'ৰ চিলভাৰ বেছ গ'ল্ড পলিচ হয়, এইবাৰ ৰেড বিটছত কৰা হৈছে, চিলভাৰৰ মাজে মাজে চিলভাৰ মুঠি খাৰু ছেটৰ লগতো ধুনীয়াকৈ মেটছ হ'ব। আৰু এইটো আপোনালোকে অনলি 3000 ল'ব পাৰিব। চ' যদি লাগে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব। আৰু ইয়াৰ লগতে আপোনালোকক আৰু এটা ছানফ্লাৱাৰ ছেট দেখাইছোঁ, খুবেই ধুনীয়া। এইটো চাওক ব্ৰাইডেলত পৰে, এইটো খুব ধুনীয়া পিয়'ৰ চিলভাৰ বেষ্টৰ ৰ' গ'ল্ড হয়, যিটো অৰিজিনেল কেঁচা সোণ বুলি আমি কওঁ, ৰন্থলি মেড গহনা, খুব ধুনীয়া। প্ৰাইজো হেভি ছেটটো চাই পেলাই অকল 5300 আপোনালোকে ল'ব পাৰিব। এয়া ব্ৰাইডেল কালেকশ্যনছ। আৰু যোনে যোনে ল'ব বিচাৰিছে আপোনালোকে, মোৰ পেজটো হয় ৰাইশ্ৰীজ কালেকশ্যন, এইখন মৰিণী শ্ব'ৰুমৰ পৰা আহিছোঁ মই। চ' আপোনালোকে ফ'ল' কৰি ল'ব, আৰু যদি লাগে স্ক্ৰীনশ্বটটো ল'ব। একদম ধুনীয়া ধুনীয়া ব্ৰাইডেল কালেকশ্যনত পৰে এইবোৰ। আৰু এটা দেখাইছোঁ, এইটো খুবেই ধুনীয়া লটাছ ছেট এটা দেখাইছোঁ আপোনালোকক, এইটো চাওক। দেখিছে আপোনালোকে লটাছ ছেট, এইটো খুব ধুনীয়া ৰেড বিটছত কৰাইছে, মাজে মাজে গ'ল্ডেন বিটছ আছে, এইটো খুবেই ধুনীয়া। আৰু এইটো আপোনালোকে ল'ব পাৰিব অনলি 3200 টকাতে ল'ব পাৰিব। চ' যদি লাগে স্ক্ৰীনশ্বটটো লৈ থ'ব। খুব ধুনীয়া এটা ডাঙৰ চাইজৰ ব্ৰাইডেল কালেকশ্যন। আৰু লগতে আৰু এটা দেখাইছোঁ আপোনালোকক, এইটোতো অকণমান হেভি হ'ব কিন্তু দেই, এইটো হেভি ব্ৰাইডেল কালেকশ্যন হয়। এইটো আপোনালোকে এনেই নৰ্মেলি ইয়াৰ প্ৰাইচ বহুত বেছি হয়, বাট আপোনালোকে যদি এতিয়া বুকিং কৰে তে আপোনালোকে এইটো 11900 ল'ব পাৰিব, 11900 টকা। চ' যদি লাগে স্ক্ৰীনশ্বট ল'ব।